নমস্কার, মই অভি কাশ্যপ শৰ্মা। আজি মোৰ ঘৰলৈ আহিছে নৱজিত দা। আৰু আজি এই ভিডিঅ'টোত আমি প্ৰথমতে সন্ধিয়াৰ কাষত বগলী উৰে এই ভিডিঅ'টো আমি এটা কভাৰ বনাম। আৰু আপোনালোকে যদি এই ভিডিঅ'টো ভাল পায় তেনেহ'লে প্লিজ নৱদাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিব। ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মেচাপ আছিলে তাৰ অকণমান অকণমান পাৰ্টছ আমি আপোনালোকক দুইটাই কভাৰ মিলি বজাম। তো আপোনালোকক অকণমান দেখুৱাব বিচাৰিছোঁ আৰু ভাল লাগিলে এই ভিডিঅ'টো লাইক কৰিব। আৰু তোমাৰ চেনেল এটা আছে সেইটো কৈ দিয়া। আৰু মোৰ দুটা চেনেল আছে ইউটিউবত। মই গম নাপাওঁ, এটা বুলি জানো মই। মোৰ দুটা আছে, এটা বাহিৰ আৰু এটা ব্লগ চেনেল। আৰু মোৰ বাহিৰ চেনেলটোৰ নাম হৈছে অভি কৃষ্ণা ফ্লুট প্লেয়াৰ আৰু ব্লগ চেনেলটোৰ নাম হৈছে অভি এণ্ড গুই ফেমিলি ব্লগ। এই দুটা চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু নৱজিত দাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ব'লক আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। Thank you.
নাগাওঁ গাবলৈ মন যায় কিন্তু ভইচটো আচলতে গোৱাৰ ভইচ মোৰ নহয় আৰু গানৰ চৰ্চা একেবাৰে নকৰোঁ যিহেতু মই কণ্ঠশিল্পী নহয় কিন্তু মানে গান ভাল পাওঁ গানৰ লগতে জড়িত কিবা এটা লোৱাচোন বাকী একদম কি ধুনীয়া বজাইছে মই নগোৱা মানুহটো গাই দিব পাৰিছোঁ দেখিছে আৰু স্কেলো হাই হৈছে মোৰ কাৰণে এতিয়া সি পটককৈ লৈ ল'লে ন আৰু চোৱা নাছিলোঁ তো বেয়া নাপাব মই কণ্ঠশিল্পী নহয় যিহেতু আৰু কিবা ক'বা তো ই খুব ধুনীয়া ড্ৰয়িং কৰে দেই মই আজি আহি পেলাই দেখা পালোঁ এনেই হোৱাটছএপৰ ষ্টেটাছত যি থাকে আৰু মই ষ্টেটাছ ইমান বেছি নাচাওঁ চবেই জানেই কিয়নো মই ষ্টেটাছ নাচাওঁ দুটা কাৰণ প্ৰথম কথা সময়ৰ অভাৱ দ্বিতীয় কথা মই ঘৰত যেতিয়া ফ্ৰী থাকোঁ তেতিয়া ঘৰত আকৌ নেটৱৰ্ক নাপায় আমাৰ গাঁৱত একদম বেয়া নেটৱৰ্ক গতিকে মই ষ্টেটাছ একেবাৰে নাচাওঁ কোনোবাই দিলেও মোক মেছেজ দি কয় যে ষ্টেটাছটো চোৱা হোৱাটছএপত আৰু আজি খুব ভাল লাগিলে সিহঁতৰ ঘৰলৈ আহি পেলাই আৰু ইতিমধ্যে চাহ তাহ খালোঁ বাৰু সেইবোৰ নেদেখাওঁ ন মুখ চুখ লাগি যাব পাৰে আহি খুব ভাল লাগিছে আৰু বিশেষকৈ ইয়াৰ লগত সময় কটাই খুব ভাল লাগিছে আৰু যথেষ্ট টেলেণ্টেড হয় কম বয়সত আৰু খুব ভাল লাগিল আহি পেলাই আৰু এতিয়া বাঁহী বজাই আছো তুমি কিবা এটা গাবা নেকি মইতো গাব নাজানো তথাপিও গাইছো সুৰটো ভাল নহয় নেকি ঠিক আছে ইয়াৰ সুৰটো ভাল হ'লে আকৌ এটা ভিডিঅ' বনাম কেতিয়াবা বাই বাই আৰু মোৰটো কৰাৰ লগতে তাৰ চেনেলটো এবাৰ সি কৈছে আকৌ এবাৰ গৈ দিয়া আৰু মোৰ চেনেল দুটা আছে ইউটিউবত এটা হৈছে মোৰ বাঁহী চেনেল যাৰ নাম হৈছে অভি কৃষ্ণা ফ্লুটে আৰু এটা হৈছে ব্লগ চেনেল যাৰ নাম হৈছে অভি এণ্ড কুই ফেমিলি ব্লগছ তো এই দুটা চেনেল ছাবস্ক্ৰাইব কৰি দিব লিংকটো ডিছক্ৰিপশ্যনত দিয়া আছে লিংকটো মই দি দিম বাৰু যদি নাপাহৰো মই খুব কথা পাহৰো বাৰু তুমি মই পেলাই দিবা ঠিক আছে আৰু ভিডিঅ'টো আপলোড কেতিয়া দিব বাৰু চাম বাৰু বাকী ঠিকে আছে সকলোকে কি ক'ম একো ক'ব লগা নাই বাই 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 বাই
এতিয়া আমি ভাত খাম এতিয়া এবাৰ ধুনীয়াকৈ ভাত চাত বনাই দিছে আৰু চিকেন আছে মইতো মাংস খাই ভালেই পাওঁ আৰু বেঙেনা আছে সব বেঙেনা বেঙেনা পুৰা ভাল পাওঁ সব ভাল পাওঁ বস্তুকেইটাই পাইছোঁ বেঙেনা আছে ওলকবি আছে আলু আছে